এটা কথা কওঁ গাৰ্লফ্ৰেণ্ডে ব্ৰেকআপ বুলি মেছেজ দিলেও ইমান এটা বেয়া নালাগে 100% নেট যোৱা মেছেজটো আহিলে যিমান এটা বেয়া লাগে হয়নে নহয় গাইজ আপোনালোকে কমেণ্টত বানপানী হয় ইয়াৰ পৰা একদম চৰা ধৰা বনাই লৈছে আৰু মাছ খাব মাছ খাবি মাছ খাব লাগিব গাইজ সেনেকৈ মানে জনক এটা কল কৰি চাওঁ বৰ্তমান কি ক'ম মানে বৰষুণ সদায় মানে বৰষুণ গাইজ বৰষুণৰ মাজতো বলক মানে অলপমান ওলাই যাওঁ গাইজ ওলালোঁ পথাৰলৈ বুলি চাওকচোন এইফালে বৰষুণত পূৰা একদম খাল ফুটি হৈ গৈছে মানে মাছ চাছ গোটাই ওলাই গৈছে কিজানি অলপচোন আমি পথাৰত দিশত চাই আহোঁ আৰু এইফালে মানে কলা মলাকৈ আহিছে বৰষুণ দিব পাৰে সেইবাবে আমি লগত লৈ আহিছোঁ ছাতা মানে চেফটিৰ কাৰণে ছাতাটো লৈ আহিছোঁ লাগিব আজি মানে জন্মদিন নাই মোৰ লগত আছে পংকজ ভাইয়া একচুৱেলি আমি লোক আজি মানে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ গাইজ চাওকচোন ৰাস্তাত বানপানী মানে যোনে মানে মাছ চাছ বেছি বস্তি পাচিয়াত ঠিকছে মাছ পাচি গাইছ কালি বোলে এন্দে বোলে ৰাতি মাছ চাব গৈছিল এন্দে পাচি 5খন না কি কৈছা মাছ পাচি ইয়াতে তো অলপ ভিডিঅ'টো মানে কথালৈ কৈ যাওঁ আমিও কি পাওঁ আজি চাওঁ তো গাইছ চাওকচোন ৰাস্তাত পানী ভাই এইটো মাছ গাইছ পানী নহয় কিমান পানী আছে ইয়া ভাই কি ক'ম আৰু পথাৰত যোৱা ৰাস্তাটো গোটেই একদম বানপানী উঠি গৈছে পথাৰত যোৱা ৰাস্তাটো গাইছ ইফালে বোলে মাছ ওলাইছিল তো খালৰ মাছ চাহি পূৰা একদম ৰাস্তাত পাইছে কিজানি চাওকচোন তো ইফালে এটা খাল এইফালে এটা খাল মাজতে এইটো যে ভাঙি যায় দুটা খালৰ লগ হৈ যাব মজা নেই আ ৰাহা হে চাওক নহয় এইফালে পথাৰ পৰা একদম বগা হৈ গৈছে পানী দি আৰু ৰাস্তাৰ অৱস্থা ভাই কেনে হৈছে চাওকচোন গাড়ী যাওঁতে মানুহ যাওঁতে চাইকেল যাওঁতে ভাই কি হ'ব চাওকচোন ৰাস্তা কেনে হৈছে মানে পেক ৰুব পৰা গৈছে ৰাস্তাত গাইছ এইফালে মানে চাওকচোন পথাৰৰ খালটো ফুল হৈ গৈছে মাছ চাছ কিজান ওলাই গৈছে পাই ধৰক তো এইফালে চাওক কিমান পানী ধুনীয়াৰ মাছে মাজা গৈছে কিজান তো বানপানী হয় ইয়াৰ পৰা একদম চৰা ধৰা বনাই লৈছে আৰু মাছ খাব মাছ খাবি মাছ খাব লাগিব ইয়াৰ পৰা চৰা বনাই লৈ আহিলাক পাত পূৰা বানপানী হৈছে না পাতটো মানে আৰু গাইছ এটা কথা কওঁ গাৰ্লফ্ৰেণ্ডে ব্ৰেকআপ বুলি মেছেজ দিলেও ইমান এটা বেয়া নালাগে 100% নেট যোৱা মেছেজটো আহিলে যিমান এটা বেয়া লাগে হয়নে নহয় গাইছ মানে কমেণ্টত কিবা পাতিছা নাই বাহা চা কিবা চেপাৰে বা একো পাতা নাই বৰ্তমান ৰাতি ভাই মই ফুডেন মানুহ ভাই আজি যদি ৰাতি মানে বৰষুণ নেদে তেনেহ'লে আমি ৰাতি আজি অহাৰ এটা প্লেন বনাই আছোঁ মানে ৰাতি তো পথাৰত ইয়াতে কি হয় মানে নাজানো আৰু আপোনালোকক দেখুৱাম আৰু যদি ৰ'দ বতৰ হয় মানে দুদিনমান যদি ৰ'দ দিয়ে তেনেহ'লে এটা ভিডিঅ' বনাম আপোনালোকৰ চাই ভাবিলোঁ ডেঞ্জাৰ এটা ভিডিঅ' বনাম পংকজ থাকিব মই থাকিম জন্মনি তিনিজন থাকিম তিনিজনে এটা ভিডিঅ' বনাম এনেকুৱা ভিডিঅ' বনাম আপোনালোকে চাই অলপ पिक्चर अभी बाकी है আৰু ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব লাইক কৰিব এণ্ড ভিডিঅ'ত চেনেলটো ছাবস্ক্ৰাইব কৰিব গাইছ যোৱাবাৰ মানে তামান মাছ মাৰিছিলোঁ যোৱাবাৰ মানে তাতে মানে নুনা বুলি আছে নুনা নদী তো তাত মানে যোৱাবাৰ এনেকুৱা মাছ পাইছিলোঁ 20 কিলো 30 কিলো গিলি পাইছিল মানুহগিলাই মাছ এইবাৰ মানে এনেকুৱা মাছ নাই কাৰণ খালৰ পৰা বৰ্তমান গিলি মাছ ওলাব পৰা নাই মানে বানপানী হোৱাই নাই এতিয়ালৈকে আমাৰ ইয়াত বানপানী মানে বিশেষ একো বানপানী নহয় মাত্ৰ খাল ভৰ্তি হ'ব খাল ভৰ্তি পানী ওলাব ঘৰে চৰে পানী নুঠে কিন্তু আমাৰ ইয়াত তো এনেতে জন্মনিক তাক কল কৰি চাওঁ মানে ক'ত কি কৰি আছে সি ভাই বৰষুণ দিবা খুজি আছে না অলপ সি বা কি ক'ত বা কি কৈছে চাওকচোন বৰষুণ আহিব আৰু একটো দুইটো পৰি আছে লাহে তো একো নহয় সেইখিনি বৰষুণত পাৰোঁ আমি থাকিব এইখিনি বৰষুণ জনক এটা কল কৰি চাওঁ তাৰপিছত লগ পাইছোঁ समझ रहे हो ना আমাৰ বাবা ইয়াতে মাছ মাৰিছে পুৰা পালি না নাই মাছ বহুত পাইছা এই জাল দাংব এটাও অহা নাই কেইটা পালাক এইবাৰ আমাৰ পংকজে টানো টান कौन है ये लोग अभी उठाने वाला वो नेट बहुत बड़ा मछली आ चुका है एक भी नहीं जीरो जीरो म्यूजिक मछली नहीं है मेरे को नहीं चाहिए मछली चलो पकड़ मछली नहीं चाहिए তো মাছ চাছ একো নাপালাক আমি এতিয়া যাওঁ আগৰ পিনে তো বেলেগ যি নহওক বৰষুণ দিলে মানে বৰষুণ বতৰত গৰু আৰু ছাগলীবিলাকৰ তামান কষ্ট হয়
তো মানুহৰ টেনশ্যন নাই আমি বৰষুণ দিলেও ছাতা লৈ হ'লেও যাব পাৰিম ক'ৰবাত দিলেও তো গৰু ছাগলীবিলাকৰ বহুত প্ৰব্লেম হৈ যায় বৰষুণ চৰষুণ দি আছে এসপ্তাহমান হ'ল বৰষুণ দিয়ে আছে মানে এৰাই নাই তো কাপোৰ চাওকচোন একযোৰকে পিন্ধি যাব লগা আছে ইফালে গামচা মাৰি আছোঁ গামচা ইয়াৰ আগলৈকে যাওক কি দেখাব পাৰোঁ আপোনালোকক চাই থাকক আপোনালোকে হে বৰুণ দেৱতা কি যে হ'ব মানে ৰ'দ দিলেও মানে একেলগে দিয়ে থাকিব একদম এনেকুৱা ৰ'দ দিয়ে একদম মানুহ চানুহ থাকিব নোৱাৰা কৰি দিয়ে এতিয়া বৰষুণ নিচিনা বৰষুণে দিয়ে আছে মানে মানুহ চানুহ একদম থাকিব শান্তি নকৰি আছে কি হ'ব समझ रहे हो ना কেছ আহি থাকোঁতে মানে আপোনালোকক এটা বস্তু দেখাওঁ তো আপোনালোকে জানে কি জানি এইকেইডাল গাছকেইডালটো দেখা পাইছে কি বুলি কয় আপোনালোকে নাজানো আমি লাজুকী কাটা বুলি কওঁ এনেকৈ চুই দিয়া ল'লে পূৰা একদম এনেকৈ জাপ খাই যায় কি ধুনীয়া লাগে পাই ভিডিঅ'টো ইমান আছিল কেনেবাকৈ কমেণ্ট বক্সত জনাব আৰু আপোনালোকে ক'ৰ পৰা ভিডিঅ'বিলাক চাই আছে কমেণ্ট বক্সত জনাব সেইটো ইমান আছিল গাইজ ভিডিঅ'টো লাইক শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু গাইজ নিজৰ বুলি